নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আকৌ অন্য এটি ভিডিঅ'ৰ সৈতে আপোনালোকক মই স্বাগতম জনাইছোঁ। আপোনালোকৰ আশা কৰোঁ ভালেই, লগতে মোৰো ভালেই। আমিনো এতিয়া ক'ত যাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ক'ত যাওঁ, আমি কি কৰোঁ, ভিডিঅ'টোৰ মতে জানিব। তেন্তে এতিয়া আমি গৈ থাকোঁ। ভিডিঅ'টো চাবলৈ নাপাহৰিব, শেষলৈকে চাই থাকিব। সকলো দেখা পাব। কিনো কৰোঁ আমি। আজি ভিডিঅ' বনোৱা নহ'ল দিনটো, সেইবাবে এতিয়া ৰাতি বোলো শিমলুগুৰি চাইডে যাওঁ। তাকে এতিয়া আমি গাঁও ৰাস্তাটো ওলাই গৈছোঁ। বৰ্তমান এতিয়া আমি শিমলুগুৰি পাইছোঁহি। এতিয়া আমি যাব লৈছোঁ নাজিৰা চাইডে। তেওঁ কৈছে মানুহজনৰ বাইকত তেল নাই, সেয়ে ডিপুতে ভৰাম কৈছে। নাজিৰাটো কিবা বোলে নাজিৰা পাই আহোঁগৈ বোলে, সেই বুলি কৈ আহিলোঁ। তো এতিয়া আমি নাজিৰা তেল ডিপু পাইছোঁহি। সেয়ে এতিয়া তেল ডিপুতে তেল ভৰাই লৈছে মানুহজনে। এতিয়া আকৌ উভতিবলৈ লৈছোঁ। ক'তনো সোমাওঁ, চাই থাকক ভিডিঅ'টো। এতিয়া আমি ক'ত সোমাইছোঁ গম পাইনে? সেইদিনা যে নাজিৰালৈ আমি আহিছিলোঁ, আগৰ ভিডিঅ'ত পাইছিলে বাণিজ্য মেলা। মানুহজনে ক'লে তাতে সোমাওঁ বুলি। তাকে টিকেট কাটি এতিয়া আমি প্ৰথমে মেলাত সোমাইছোঁ। কিনো লওঁ তাকে চাইছে। বহুত দামী দামী বস্তুবিলাক আপোনালোকক কৈছিলোঁৱেই, পলিবহীয়া অৱস্থা। সেয়ে চাই মেলি কি লওঁ আৰু চাই লৈছোঁ বজাৰখন। আপোনালোকক দেখালোঁ বাৰু সেইদিনা দেখালোঁ যদিও আজি আকৌ দেখাই দিছোঁ। তেওঁ বোলে শিমলুগুৰিত এইখন শ্বপিং মল প্ৰথমবাৰ খুলিছে ইমান ডাঙৰকৈ। এতিয়া নতুনকৈ অপেনিং কৰিছেহে লাহেকৈ। তাকে বোলো মই ফ্ৰক এটা লওঁ বুলি সোমালোঁ। এখনত সোমালোঁৱে, আগতে ভাল ফ্ৰক নাপালোঁৱে মই পিন্ধিব পৰা, সেয়ে নল'লোঁ। ইয়াত বা কি হয়, সোমাই চাইছোঁ। ভাল লাগিলে ল'ম আৰু। দিনতো ইমান গৰম দিছে, এতিয়া ৰাতিও অল্প গৰম নেকি, থাকিবই নোৱাৰি গৰমত। সেয়ে মানুহজনে ক'লে এটা ক'ল্ড ড্ৰিংক লয়। এইটো এটা লকেট, সেই বাণিজ্য মেলাতে ল'লে তেওঁ। আমি দেখাম একেখনকে, সেইখনতে আমি আগতে খাওঁ কিবা কিবি, আপোনালোকে দেখিছে। বাৰে প্ৰতি দেখাই আছোঁ আপোনালোকক। তো এতিয়া আমাৰ বাবে ম'ম' আহি গ'ল। ম'ম' খাবলৈ লৈছোঁ। তেন্তে আমি এতিয়া খাই লওঁ। লগতে চাওমিনো আহি গ'ল, চাওমিনো খাবলৈ লৈছোঁ এতিয়া। তো এতিয়া মানুহজনে বোলে এটা হাফ পেণ্ট লয়, সেই এখন দোকানতে সোমালোঁ শিমলুগুৰিতে। আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা পালে, যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব সকলোৱে। আৰু আজিলৈ ধন্যবাদ। তেন্তে বাই বাই, গুড নাইট।